মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক আটাইকে মই মোৰ চেনেল আছামিজ বিদ্যাপীঠলৈ স্বাগতম জনাইছোঁ। আজি মই নৱম শ্ৰেণীৰ গণিত বিষয়ৰ দ্বিতীয় অধ্যায় বহুপদ পাঠটোৰ অনুশীলনী 2.5ৰ 8 নম্বৰ প্ৰশ্নটো তোমালোকক সমাধান কৰি দেখুৱাম। গতিকে ভালদৰে বুজিবলৈ চেষ্টা কৰিবা। 8 নম্বৰ প্ৰশ্নটো আমাক দিয়া আছে, তোমালোকে কিতাপখন উলিয়াই লোৱা। 8 নম্বৰ প্ৰশ্নটো আমাক দিছে উৎপাদক তলৰ পৰিদৰে উৎপাদক বিশ্লেষণ কৰা। 1 নম্বৰটো দিয়া আছে 8a³ + b³ + 12a²b + 6ab² এতিয়া চোৱা, আমি উৎপাদক বিশ্লেষণ কৰাৰ আগতে আমাক দুটা সূত্ৰ মনত ৰাখিব লাগিব। 8 নম্বৰ প্ৰশ্নটোৰ কাৰণে আমাক লাগিব a+b³ = a³ + b³ + 3a²b + 5ab² এইটো এটা। আৰু এটা হৈছে a-b³ = a³ - b³ - 3a²b + 3ab² আমাক এই দুটা সূত্ৰ এই প্ৰশ্নটোৰ বাবে দৰকাৰ হ'ব। গতিকে 1 নম্বৰটো দিয়া আছে 8ৰ 1 নম্বৰ সমাধান a³ + b³ + 12a²b + 6ab² এইটো এটা আমি কেনেকৈ কৰিম? a³ তোমালোকে লিখিব পাৰা 2a³, কাৰণ চোৱা 2a² + 2ab² আমি কি পাম? 2 × 4 × 8 8a³ পাম, +b³ + 3a² মানে 2a² × b মানে ba, 3a²b প্লাস থ্ৰাইজ এ মানে 3a, সৰি এ মানে হ'ব তোমালোকৰ 2a, থ্ৰাইজ ইজ এ b² হ'ব b². এতিয়া আমি এই 2a³ + 2a³ + b³ + 3a²b + 5ab² এইটো আমি 1 নম্বৰ সূত্ৰটো পাই গ'লোঁ। অৰ্থাৎ a³ + b³ + 3a²b + 3ab² এই সূত্ৰটো মই ইয়াত প্ৰয়োগ কৰিম। সূত্ৰটো প্ৰয়োগ কৰিলে মই কি পাম? এইটো হৈছে এ 2a³ + b³ + 3a²b + 3ab² আকৌ চোৱা, 2a³ মই সৰল কৰি দিলে a³ পাম, এইখিনি সৰল কৰিলে 2 × 4 4 × 12 a²b পাম, এয়া 3 × 6 6ab² পাম। গতিকে মোৰ সূত্ৰত পৰিছে 2a+b³। এইটো সমান তোমালোকে লিখিব পাৰা 2a+b, তিনিবাৰ লিখি দিবা, ইয়াত ৰাখিলেও হ'ব, এনেকৈ লিখি দিলে ভাল। এইটো আমাৰ আনচাৰ। গতিকে চোৱা, ভালদৰে বুজি পাইছা নাই? এতিয়া 2 নম্বৰটো আমাক দিয়া আছে 8ৰ 2 নম্বৰটো আমাক দিয়া আছে a³ - b³ - 12a²b + 6ab² এইটো আমি কেনেকৈ কৰিম? আগৰটোৰ নিচিনাই 2a³ - b³ - 3a²b 2a² b মানে ba প্লাছ থ্ৰাইজ এ মানে 2a² এইটো আমাৰ সূত্ৰত পৰিছে 2a-b³। তোমালোকে লিখি দিবা এনেকৈ 2a-b² - 2a-b² এইটো আমাৰ আনচাৰ।
তিনি নম্বৰটো আমাক দিয়া আছে 8/3 27 -125 এ কিউব -135 এ +225 এ স্কোয়ার। এইটো কি কৰিবা, 27ৰ ঠাইত তোমালোকে লিখিবা 3³। চোৱা, 125 এ কিউব আছে, 5a × 5a × 5a আমি 125 পাই যাম। গতিকে 5a³ - 3a² মানে 3² b মানে 5a, 3a² b প্লাছ 3a মানে 3 আৰু b মানে 5a² সমান a - b³ অৰ্থাৎ 3 - 5a × 3 - 5a × 3 - 5a, এইটো আমাৰ আনচাৰ। চাৰি নম্বৰটো আমাক দিয়া আছে 64a³ -27b³ -144a² b প্লাছ 108ab² এইটো চোৱা, 4a³, কাৰণ 4a³ কৰিলে মই 64a³ পাম, -3b³ -3a² b প্লাছ 3ab² সমান 4a - 2b³। অৰ্থাৎ মই লিখিব পাৰোঁ 4a - 2b × 4a - 2b × 4a - 2b, এইটোৱে আমাৰ আনচাৰ। পাঁচ নম্বৰটো আমাক দি আছে 27p³ -1/216 -9/2b² প্লাছ 1/4b। তোমালোকে এনেকুৱা ধৰণৰ অংক উৎপাদক বিশ্লেষণ কৰোঁতে সদায় এ আৰু বিটো আগত উলিয়াই ল'বা, অৰ্থাৎ a³ - b³। আমি কেনেকৈ উলিয়াব পাৰোঁ চোৱা, 3p³ মানে আমাৰ হ'ব 27p³, আৰু -1/6ক আমি ঘন কৰিলে, কিউব কৰিলে 216 পাম। গতিকে আমাৰ এ আৰু বিটো ওলাই গ'ল, 3p - 1/6³ a³ - b³ -3a² 3p² × b মানে 1/6 3a² b প্লাছ 3ab² ইয়াতে তোমালোকে চোৱা, 3 × 3p² × 1/6 এইখিনি সৰল কৰিলে 3 × 9p² × 1/6 3 × 2 = 6 আমি 9/2p² পালোঁ। ঠিক তেনেকৈ এইখিনি সৰল কৰিলে 3 × 3p × 1/36 3 × 9 = 9, 4 × 37 1/4p পালোঁ। গতিকে আমাৰ অংকটো মিলিছে। এতিয়া চাবা, এইটো এ এইটো বি, গতিকে মই কি পাম, 3p - 1/6³ সমান 3p - 1/6, তোমালোকে তিনিবাৰ লিখি দিয়া, 3p - 1/6 3p - 1/6, এইটোৱে আমাৰ আনচাৰ। গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে যদি ভিডিঅ'টো ভাল পাইছা তেন্তে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবা, আৰু যদি তোমালোক মোৰ চেনেলটোৰে নতুন তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। গতিকে আটাইকৈ ধন্যবাদেৰে আজিলৈ মই ইয়াতে সামৰি লওঁ। ইয়াৰ পিছৰ ক্লাছত মই কুৱেশ্যন নম্বৰ 9 আৰু 10 সমাধান কৰি দিম।